আজি ছেপ্টেম্বৰৰ 1 তাৰিখ, 1 তাৰিখ বুলি ক'লে যেন চাপৰত এক উলহ মালহৰ পৰিৱেশৰ সৃষ্টি হয়। কাৰণ ছেপ্টেম্বৰৰ 1 তাৰিখে জননেতা শৰত চন্দ্ৰৰ যি মানস কন্যা ৰূপ সেয়াতো ৰত্নপীঠ মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱস। ৰত্নপীঠ মহাবিদ্যালয়ৰ যি 46 নং প্ৰতিষ্ঠা দিৱস আছে, প্ৰতিষ্ঠা দিৱস উপলক্ষে মহাবিদ্যালয়খনৰ পৰা বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লৈছে। ইতিমধ্যে ৰাতিপুৱাৰ পৰা যি পতাকা উত্তোলন কৰা ইতিমধ্যে শেষ পাইছে। এতিয়া যি শোভাযাত্ৰা আছে, সাংস্কৃতিক শোভাযাত্ৰা উলিয়াইছে, এনেদৰে দেখি মোৰ সহযোগীয়া দেখুৱাই আছে। এনেদৰে এতিয়া প্ৰতিমা পাণ্ডে বৰুৱা বাইদেউৰ যি প্ৰতিচ্ছবি আছে, প্ৰতিচ্ছবি দাঙি ধৰিবলৈ চেষ্টা কৰিছে। শৰৎ চন্দ্ৰ সিংহদেৱৰ যি প্ৰতিচ্ছবি দাঙিবলৈ চেষ্টা কৰিছে, এয়া মোৰ সহযোগীয়ে দেখুৱাইছে। এইটো হৈছে বীৰ লাচিত বৰফুকনৰ যি সাহসিকতা বা যি এটা প্ৰতিচ্ছবি, যিয়া প্ৰতিচ্ছবি যুৱকসকলে দাঙি ধৰিবলৈ চেষ্টা কৰিছে, মোৰ সহযোগীয়ে এয়া দেখুৱাই আছে। এনেদৰে এতিয়া মহাবিদ্যালয়খনৰ যি ছাত্ৰ ছাত্ৰীসকল আছে, এটা সাংস্কৃতিক শোভাযাত্ৰা উলিয়াইছে। সাংস্কৃতিক শোভাযাত্ৰাৰ জৰিয়তে যি অসমীয়া সংস্কৃতি আছে, ৰাজবংশী আছে, দেখি সাংস্কৃতিক সংস্কাৰ আছে, সেই সংস্কাৰ এটা শোভাযাত্ৰা উলিওৱা পৰিলক্ষিত হৈছে, যি আমাৰ সহযোগীয়া দেখুৱাই আছে। এনেদৰে এতিয়া পশ্চিম অসমৰ যি দেখি জনগোষ্ঠীৰ যি গাঁথাৰ হাল বুলি কয়, গাঁথাৰ হালৰ জৰিয়তে গাঁথাৰ হালৰ যি প্ৰতিচ্ছবি, সেই প্ৰতিচ্ছবি দাঙি ধৰিবলৈ চেষ্টা কৰিছে দেখি। হয়, মোৰ লগত বৰ্তমান মহাবিদ্যালয়খনৰ এগৰাকী অধ্যাপিকা উপস্থিত আছে, মই তেওঁৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম। যি আপোনালোকৰ এই কাৰ্যসূচী চলি আছে, এই বিষয়ত কি ক'ব? এইটো আমাৰ 46তম প্ৰতিষ্ঠা দিৱস ৰত্নপীঠ মহাবিদ্যালয়ৰ। বছৰে বছৰে হয় এইটো আমাৰ, বছৰে বছৰে আমি এটা কালচাৰেল প্ৰচেছন, সাংস্কৃতিক শোভাযাত্ৰা উলিয়াওঁ। ইয়াত বিভিন্ন আমাৰ যি বাৰেৰহণীয়া সংস্কৃতি, আমাৰ শিক্ষা, আমাৰ সংস্কৃতি, আমাৰ বিজ্ঞান, আমাৰ চলচ্চিত্ৰ জগত, সকলোকে আমি ইয়াত দেখুৱাবলৈ চেষ্টা কৰোঁ। আজি আমি দেখুৱাইছোঁ একদম সন্মুখত এইখন মহাবিদ্যালয়ৰ যি প্ৰতিষ্ঠাপক জননেতা শৰৎ চন্দ্ৰ সিংহ, তেওঁ এইখন নামনি অসমৰ এগৰাকী বিশিষ্ট সাহিত্যিক শিলভদ্ৰ, আমাৰ হস্তীৰ কন্যা প্ৰতিমা পাণ্ডে বৰুৱা, তেওঁলোকক আমি ৰাইজৰ সন্মুখত বেলেগ ধৰণে দাঙি ধৰিছোঁ। তাৰপিছতে আছে আমাৰ লাচিত বৰফুকন আৰু শৰাইঘাটৰ যুদ্ধ কৰা আমাৰ সৈনিকসকল। তাৰপিছতে আছে আমাৰ বাৰেৰহণীয়া সংস্কৃতি, অসমৰ জাতীয় উৎসৱ বিহুৰ দল এটা। তাৰপিছতে আছে গোৱালিনী, নামনি অসমৰ বিশেষকৈ গোৱালপাৰা অঞ্চলৰ গোৱালিনী নৃত্য, ৰাজবংশী গাভৰু, ডেকা গাভৰু। তাৰপিছত আৰু বহুত আছে আমাৰ চলচ্চিত্ৰ জগতৰ লগত, অসমীয়া চলচ্চিত্ৰৰ বহুগৰাকী অভিনেতা অভিনেত্ৰীক আমি ইয়াত দেখুৱাবলৈ যত্ন কৰিছোঁ। আমাৰ আচলতে এদিনীয়া কাৰ্যসূচী, ৰাতিপুৱা 9টা বজাত আমাৰ কাৰ্যসূচী আছিলে বন্তি প্ৰজ্বলন, তাৰপিছত বৃক্ষৰোপণ, তৃতীয় কাৰ্যসূচী হৈছে আমাৰ এইটো সাংস্কৃতিক শোভাযাত্ৰা। ইয়াৰ পিছতে আছে 12টা বজাত বিশিষ্ট বক্তাৰ দ্বাৰা এটা বক্তৃতানুষ্ঠান, ইয়াত বক্তৃতা প্ৰদান কৰিব আমাৰ নামনি অসমৰ বিশিষ্ট ভাষা বিজ্ঞানী পণ্ডিত ডক্টৰ দ্বিজেন্দ্ৰনাথ ভকত ছাৰ, তেখেত ইতিমধ্যে আহিছে। আমাৰ কাৰ্যসূচী এইটো কাৰ্যসূচীৰ পিছতে আমি সেইটো আৰম্ভ কৰি দিম। আমাৰ ইতিমধ্যে এই অঞ্চলৰ বিশিষ্ট ব্যক্তিসকল, শিক্ষাবিদসকল, শুভাকাংক্ষীসকল আহি কলেজ চৌহদত উপস্থিত হৈছে। আমি এইটো প্ৰগ্ৰাম শেষ হোৱাৰ লগে লগে আমি আমাৰ বক্তৃতানুষ্ঠানটো আমি আৰম্ভ কৰিম। শেষত এটা প্ৰগ্ৰাম ৰাখিছোঁ ল'ৰা ছোৱালীৰ কাৰণে, এটা সাংস্কৃতিক সন্ধিয়া, সেই সন্ধিয়া নহয়, সাংস্কৃতিক অনুষ্ঠান। তাত আমাৰ ল'ৰা ছোৱালীয়ে বিভিন্ন ধৰণৰ নৃত্য গীত পৰিৱেশন কৰিব, আৰু এনেকৈ আমি দিনযোৰা কাৰ্যসূচীৰে আজিৰ অনুষ্ঠানটো আমি পালন কৰি আছোঁ। হয়, নিশ্চয়কৈ ক'ব লাগিব যে দিনযোৰা কাৰ্যসূচীৰে এই যি 46 নং প্ৰতিষ্ঠা দিৱস আছে, প্ৰতিষ্ঠা দিৱস পালন কৰিবলৈ আহিছে। মোৰ লগত আৰু এজন অধ্যাপক উপস্থিত আছে, মই তেওঁৰ পৰা কিছু কথা জানিছোঁ। ছাৰ, কি ক'ব এই বিষয়ে, যি আজি এটা সুন্দৰ মুহূৰ্ত, যি এটা শোভাযাত্ৰা উলিয়াইছে জননেতা শৰৎ চন্দ্ৰ সিংহৰ যি মানস কন্যাৰূপে ৰত্নপীঠ মহাবিদ্যালয় প্ৰতিষ্ঠা দিৱস হিচাপে, কি ক'ব এই বিষয়ত, কেনেকুৱা মনোভাৱ? আমি এইটো যাত্ৰা ওলাইছোঁ আজি 46 এষ্টাব্লিছমেণ্ট ডে উপলক্ষে, আৰু আজি বিভিন্ন জাতি জনগোষ্ঠীৰ সাজপাৰ পৰিৱেশ
আৰু ইয়াতে আমাৰ ইয়াত কেইবাটাও জনজাতীয় যিটো সংস্কৃতি প্ৰতিস্ফুটিত হৈছে। কেনেকুৱা লাগিছে আজি সেই পৰিৱেশটো? পৰিৱেশটো খুব ভালে লাগিছে। আমাৰ ষ্টুডেণ্টে খুব সুন্দৰকৈ ইয়াত পাৰ্টিচিপেট কৰিছে, যাৰ কাৰণে আৰু খুব সুন্দৰ সফল হৈছে বুলি আমি ক'ব পাৰোঁ। হয়, নিশ্চয়কৈ ক'ব লাগিব। দিনযোৰা কাৰ্যসূচীৰে ৰত্নবীণ মহাবিদ্যালয়ৰ যি 46 সংখ্যক প্ৰতিষ্ঠা দিৱস আছে, জননেতা শৰৎ চন্দ্ৰ সিঙৰ কন্যাৰূপী খ্যাত যি ৰত্নবীণ মহাবিদ্যালয় আছে, ৰত্নবীণ মহাবিদ্যালয়ৰ 46 সংখ্যক প্ৰতিষ্ঠা দিৱস, এনেদৰে এতিয়া বিভিন্ন জান্তি জনগোষ্ঠীৰ যি সাংস্কৃতিক পৰিৱেশ আছে, সেই সাংস্কৃতিক পৰিৱেশ দেখুওৱাৰ এক যোজা চলোৱা দেখিবলৈ পোৱা গৈছে। ইমান উৎকট গৰমত দেখা পোৱা গৈছে যে হিলডল ভাঙি ৰত্নবীণ মহাবিদ্যালয়ৰ যি ছাত্ৰ ছাত্ৰীসকল আছে, ছাত্ৰ ছাত্ৰীসকলে এই ৰত্নবীণ মহাবিদ্যালয়ৰ 46 সংখ্যক প্ৰতিষ্ঠা দিৱসত উদযাপন কৰাৰ কাৰণে ওলাই আহিছে।